जी समय बृद्धि पासे निबनार समस्या सही समय फुलर खेती कर स्वलम्बी एजन लोक फुल खेतर बसरी उपार्जन 12 लाख टका फुल खेती कर स्वलम्बी गोसाईगवर एकांश खेतक खेतक व्यतिक्रमी प्रचेषार प्रति आकृष्ट हो बीटीसी कृषि विभाग संचालक कनक चंद्र राय कोकराझार जिलार कृषि विषया हरिकुमार बड़ो उपसंचालक अब्दुल बातेनर लगते कोकराझार कृषि विभाग केबागराकी उच्च पदस्थ विषया माने सीजनली करो मेनली सीजनत मोटामुटी भाले हय माने 2-3 लाख टका हय कृषकसकलर कृतकार्यताक अधिक उत्साह प्रदान करिबलै उक्त गाँव हरिमोहन विश्वास नामर एगराकी खेतियकर बासगृहत उपस्थित हय कोकराझारर कृषि विभागर विषयासकल तथा वैज्ञानिक पन्था अवलम्बन करिबलै दिहा परामर्श आगबढ़ाय उल्लेख जे गाँवखनर हरिमोहन विश्वासे 37 बछर आगते 145 टका मूलधन लै आरम्भ करिसिल फुलर खेती आरु बर्तमान समयत तेओर बार्षिक आय प्राय 12 लाख टका আনহাতে হরিমোহন বিশ্বাসৰ এই সফলতাৰ প্ৰতি আকৃষ্ট হৈ গাঁওখনৰ আন কেইবাগৰাকীও লোকে এতিয়া ফুল খেতি কৰি স্বাৱলম্বী হোৱাৰ পথ বাছি ললে যাতে আমাৰ ওচৰ পাজৰৰ গাঁৱৰ পৰা ওলাই আহে আমাৰ যিটো গাঁৱৰ যিটো পৰিৱেশ যাতে ভাল কৰে আৰু আমাৰ যিটো গাঁৱৰ অৰ্থনৈতিক অৱস্থা এই বহিৰাজ্য যিটো আমাৰ বহিৰ্গমন হৈ আছে এই চাকৰি বাকৰিৰ ক্ষেত্ৰত এইটো যাতে আমাৰ উঠি অহা যি যুবক চাম এই ব্যৱসায়ত যাতে লাগি অলপমান নিজকে আত্মনিয়োগ কৰিব পাৰে সেইটো মই কামনা কৰিছো আপোনালোকে দেখাৰকা ৱেষ্ট বেংগলৰ শিলিগুৰিলৈকে আমি চাপ্লাই দিওঁ আৰু অসমৰ পৰা ক'লে আমি ধেমাজি হোজাই শিৱসাগৰ মৈৰাণী আদি কৰি আপোনাৰ বাহিৰ ষ্টেট যদি কয় তেনেহ'লে আমি মেঘালয় ভূটান গোটেইখিনি আমি হেৰি কৰোঁ চাপ্লাই দিওঁ এতিয়া যদিও লকডাউন ট্ৰেড নাই তথাপি আমি ধেমাজি লখিমপুৰ এইফালে আমি মাল সাপ্লাই দি আছো হ্যাঁ গোটেই বছর কোতে ইমানখিনি নহয় এইটো সিজনে যেনেকৈ মই করো কিন্তু সেইটো বারিকার সময় ইমানখিনি নকরো তেতিয়া মোর মানে কি কিছুমান পার্মানেন্ট গেস্ট হাউস আছে এইবিলাক লৈ টুকটাক লোকাল বাজারখিনি করো মই হোক দুতমা আপনার ছড়াইবিল কচুগা এইবিলাক বাজারত মই ডাল সিজনত অলপ অলপ করো বহি না থাকো কোকরাঝারৰ পৰা ধনকেশ বৰ্মনৰ প্ৰতিবেদন ৰিচ টাইম।